মই মন্মী, চে মন্মী কিচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো স্বাস্থ্যৰ সম্পৰ্কে অকণমান আপোনালোকৰ আগত আলোচনা কৰিম, আৰু লগত ধুনীয়া ধুনীয়া ৰেচিপিও আছে। ৰাতিপুৱা পিছে 8 বাজিলে, কাৰণ আজি বন্ধৰ দিন, গতিকে সোনকালে উঠাৰ কোনো আৱশ্যকো নাই। শুই উঠিয়ে মই গাটো ধুলোঁ অলপমান, ঘৰ চাফাই কৰি আৰু কেইটামান প্ৰাণায়াম কৰিলোঁ। এই তিনিটা প্ৰাণায়াম মই সদায়ে কৰোঁ, আৰু আপোনালোকে সকলোৱে জানে মোৰ কঁকাল বিষ আৰু ভৰি বিষ আছে, আৰু এই এক্সাৰচাইজকেইটা মই সদায় দেখুৱাওঁ। প্ৰথমতে যে কৰিছোঁ এইকেইটা হ'ল কঁকাল বিষৰ কাৰণে। আপোনালোকেও মন কৰিবচোন, মাত্ৰ 10-15 মিনিট নিজক সময় দি কৰিব, গতিকে বহুত আৰাম পাব। ৰেগুলাৰ এইকেইটা কৰি থাকিলে আপোনালোকে দৈনন্দিন কামত কোনো অসুবিধাই নাপায়, কাৰণ এতিয়াতো মোৰ কোনো সহায়কেও নাই। সকলো কাম, ঘৰ সৰা, মোচা, বাচন ধোৱা, খানা বনোৱা, সকলোবোৰ নিজে কৰিবলৈ সক্ষম হৈ আছোঁ এই এক্সাৰচাইজকেইটা কৰাৰ বাবেই। কঁকালৰ এক্সাৰচাইজ কৰিলোঁ, আৰু এতিয়া ভৰি বিষৰ। ভৰিকেইটা যেতিয়া ৰাতি শুৱে আপোনালোকৰ টনটনাই কলাফুল বিষাই চাগে, নহয়নে? গতিকে যাৰ আঁঠু বিষ আছে এইকেইটা এক্সাৰচাইজ কৰিব, আপোনালোকে ভালকৈ মন কৰিব। মই আগতেও দেখুৱাইছোঁ আপোনালোকক এইকেইটা এক্সাৰচাইজ, কাৰণ মোৰ নি আৰ্থাইটিছ আছে, অলপমান কঁকালৰ বিষ আছে, গতিকে এইকেইটা এক্সাৰচাইজ কৰিয়ে মই বহুত উপশম পাই আছোঁ। কঁকালৰ পৰা যেডাল নাৰ্ভ টানি ধৰে, তেতিয়া আপোনালোকে এনেকৈ ভৰিকেইটা ওপৰত দিব আৰু এয়া চাওক, এই এক্সাৰচাইজটো কৰিব। আৰু মনত ৰাখিব, যদি আঁঠু বিষ আছে আপোনালোকে 60 ডিগ্ৰীতকৈ ভৰিটো কেতিয়াওৱে বেণ্ড নকৰিব। আপোনালোকে মন কৰিলে চাগে মই প্ৰাণায়ামকেইটা কৰোঁতে মই কিন্তু বহি লেপেটা কাঢ়ি লোৱা নাই, পদ্মাসনো কৰা নাই, গতিকে ভৰিটো ওলোমায়ে কৰিছোঁ। যেনেকৈ সুবিধা হয় আপোনালোকে তেনেকেই কৰিব। যে পদ্মাসন কৰি পেলাই প্ৰাণায়াম কৰিব লাগিব তাৰ কোনো মানে নাই। আৰু আঁঠু বিষত এইটো এক্সাৰচাইজ ভাল হয়, টাৱেল নহয় গাৰু কিবা এটা ৰোল কৰি ল'ব। আৰু এই যে কলাফুলকেইটা বিষাই ৰাতি টোপনি নাহে, টোপনি নাহিলে আপোনালোকে এনেকৈ কৰিবচোন, আঁঠুকেইটা দাঙি দিব আৰু নিজকে পিছফালে ঠেলি দিব। মন কৰিছে চাগৈ, আঁঠুকেইটা দাঙি লৈছোঁ আৰু পিছফালে ঠেলি পেলাই অকণমান সময় ধৰি আছিলোঁ। এনেকৈ দিনটো 5 মিনিট বা 10 মিনিট সময় দিব। এঘাৰটামান বাজিলে জানেনে, বহুত কাম কৰিলোঁ, তাৰ অকণমান ভাগৰ মাৰি লৈছোঁ আৰু। তাৰপিছত এইখিনি চাওক, এইখিনি চিনি পাইছেই চাগে, পিছত দেখুৱাম আৰু কি বনাওঁ তাৰো অকণমানকৈ দেখুৱাম, ইয়াতে থৈ লৈছোঁ। এতিয়া মই আপোনালোকৰ আগত এটা প্ৰডাক্ট শ্বেয়াৰ কৰোঁ। এইটোৱে হৈছে নেচাৰ চিয়ৰৰ মুলেঠি পাউডাৰ বা জ্যেষ্ঠ মধু পাউডাৰ। আৰু এতিয়া যে মই গাৰ্গল কৰিছিলোঁ, নেচাৰ চিয়ৰৰ এই মুলেঠি পাউডাৰ দিয়েই মই গাৰ্গল কৰিছিলোঁ। আমি জ্যেষ্ঠ মধু বুলিও কওঁ, আহক আমি জ্যেষ্ঠ মধু বা মুলেঠিৰ বিষয়ে ভালকৈ জানো। আজি এটা খুব গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ আগলৈ লৈ আহিছোঁ। এই মানে ছিজনটোত ফাগুন মাহ, বতাহ বলি আছে, তাৰ ঘৰত জ্বৰ নাই হোৱা বা পানী লগা হোৱা নাই, এনেকুৱা সকলোৰে ঘৰতে হৈছে বুলিয়ে ক'ব পাৰি, কাৰণ এই মাহটো এনেকুৱা চৰ্দি, জ্বৰ, কাহ, বসন্ত সকলোবিলাক ৰোগ এই মাহটোত হয় বা বহাগলৈকে, মানে বৰষুণ নিদিয়ালৈকে হয় আৰু। শুকান চাৰিওফালে ধূলি, বৰষুণ দিয়া নাই যিহেতু, আমাৰ ঘৰতো সকলোৰে হ'ল জানেনে, কাৰণ প্ৰত্যেকটো ভিডিঅ'তে আপোনালোকে মোৰ মাতটো শুনি আছে। আৰু আজিৰ ভিডিঅ'টোত মোৰ মাতটো কিমান চেঞ্জ পাইছে সেইটো কওক, বহুত ভাল হ'ল। আৰু কেনেকৈ ভাল হ'ল, মই কি কি কৰিলোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আজি, আপোনালোকে আশা কৰোঁ উপকৃত হ'ব। আপোনালোকে এটা বস্তু চিনি পায় নে বাৰু, জ্যেষ্ঠ মধু। মই আগতেও এটা ভিডিঅ'ত দিন হ'ল পিছে শ্বেয়াৰ কৰিছিলোঁ আপোনালোকৰ ওচৰত, এনেকৈ কাঠৰ টুকুৰা কিনিবলৈ পায়। আগতে মাহঁতে তামোলৰ লগত খাইছিলে, এতিয়াও যিবোৰ পাণ মছলা বনোৱা হয় পাণ মছলাৰ লগত জ্যেষ্ঠ মধু দিয়া হয়। টেষ্টটো খুব মিঠা, ইমানেই মিঠা জানেনে, চেনি যিটো মিঠা থাকে তাৰ প্ৰায় 40 গুণমান মিঠা জ্যেষ্ঠ মধুত থাকে। গতিকে জ্যেষ্ঠ মধুটো আপোনালোকে যিসকলে চুগাৰ পেচেণ্ট সেইসকলে মানে আপোনালোকে চুগাৰ ফ্ৰী হিচাপেও কিন্তু ব্যৱহাৰ কৰিব পাৰে, সেইটোতো সেইটোৱে। তাৰোপৰি জ্যেষ্ঠ মধুৰ গুণাগুণ শুনিলে আচৰিত হ'ব, বৰ্তমান হৈ থকা যিটো আমাৰ পানী লগা, জ্বৰ, কাহ, আটাইতকৈ মহ ঔষধি। আৰু মোৰ যি অৱস্থা হৈছিলে নহয়, ৰাতি শুবই নোৱাৰোঁ, দিনটো ইমান কাহ নহয়, দিনটো চৰ্দি ভাৱটো থাকে, ৰাতিলে চৰ্দি ভাৱটো বেছি হৈ যায়। 5-6 দিনটো টেম্পাৰেচাৰ দিলে, 5-6 দিনৰ পিছত ভাল হ'ল। পেৰাচিটামল খাইছিলোঁ, এণ্টিবায়'টিকো খাইছিলোঁ, একো কামত নিদিলে, বিশেষকৈ কাহটো জানেনে, কফ চিৰাপ খালতো মোৰ কাম নিদিছিলে।
ৰাতি গাৰত মূৰটো থৈ দিয়াৰ লগে লগে শুকান কাঠো আহে, ডিঙিটো মানে সুৰ সুৰাই থাকে, খজুৱাই থকা নিচিনা হয়। তাৰপিছত ৰাতি টোক আহি থাকোঁ, ৰাতিপুৱা টোপনি ক্ষতি হয়, গা বেয়া লাগে। তাৰপিছত মই আপোনালোকক আগত এটা ভিডিঅ' দিছিলোঁ, মোৰ ঘৰত আছেই, মইনো কিয় কেয়াৰ নলওঁ। চুলি যদি কাৰোবাৰ সমস্যা হৈছে, খুব ড্ৰাই হৈছে, শুকান ৰুক্ষ চুলি হৈছে, তেতিয়া আপোনালোকে জ্যেষ্ঠ মধু পাউডাৰ বা জ্যেষ্ঠ মধু সিজাই সিজাই যিটো পানী, পানীটো চুলিত লগাব পাৰে, বা পাউডাৰ আজিকালি কিনিবলৈ পায় মাৰ্কেটত, ক'ত কিনিবলৈ পায় মই কৈ দিম বাৰু, সেই পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। আৰু স্কিনৰ যত্ন লওঁতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আজিকালি পিগমেণ্টেশ্যন, গোটেই মুখত শালমলা হোৱাৰ পিছত যিখিনি দাগ নে মাৰ্কছ, এইবিলাক সকলোবিলাক জ্যেষ্ঠ মধুৱে কিন্তু ভাল কৰে। আৰু এটা, ই আমাৰ শৰীৰৰ কাৰণে ভাল, ডাইজেষ্টিভ চিষ্টেমটো ভালে ৰাখে। আপোনালোকে যদি ৰাতি শোৱাৰ আগত জ্যেষ্ঠ মধু চাহ খায়, নাইবা কুহুমীয়া পানীত জ্যেষ্ঠ মধু আধা চামুচমান গুলি খায়, বা গাখীৰৰ লগতো গুলি খাই শুই থাকে, ৰাতিপুৱা চাব, ধুনীয়াকৈ পেট খোলোচা হ'ব, কোনো কনষ্টিপেশ্যন নহয়, আৰু হজম শক্তি ভাল হয়। হজম শক্তি ভাল হ'লেই আমাৰ স্বাস্থ্য সকলোৱে আধাখিনিয়ে ভাল বুলি ক'ব পাৰে, নহয়নে? কাৰণ গোটেই চিষ্টেমটো সেইটোৱে আৰু, মই তাতকৈ একো নকওঁ। কুহুমীয়া পানীত খাবও পাৰে আৰু আপোনালোকে গাৰ্গল কৰিব পাৰে। গতিকে মোৰ মাতটো জ্যেষ্ঠ মধু দি গাৰ্গল কৰি কৰি কৰিয়ে মোৰ একদম ঠিক হৈ গ'ল, কাহ নাই এতিয়া, আৰু মাতটো 80% ঠিক হৈ গ'ল। আৰু মই কৰি থাকিম, আপোনালোকে সকলোৱে কৰিব, সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে সকলোৱে কৰিব পাৰে। বিশেষকৈ এই ছিজনটোত আপোনালোকৰ ঘৰত জ্যেষ্ঠ মধু থকাটো বহুতেই দৰকাৰ। তো জ্যেষ্ঠ মধুটো আপোনালোকে দেখিলেই, গছৰ ডাল এনেকৈ আগতে ব্যৱহাৰ কৰা হয়, বা গছৰ ডাল মাৰ্কেটত কিনিবলৈ পায়, কিন্তু আজিকালি জ্যেষ্ঠ মধু পাউডাৰ কিনিবলৈ পায়। মই জ্যেষ্ঠ মধু নেচাৰ চিয়ৰৰ এই পাউডাৰটো ব্যৱহাৰ কৰোঁ। এই আছোঁ নেচাৰ চিয়ৰ ডালটো আনিলে সিজাই পকাই বনাই থাকিবলৈ দিগদাৰ হয়, পাউডাৰটো থাকিলে, আৰু এইটো একদম প্ৰাকৃতিকভাৱে বনোৱা হৈছে। এইটো হৈছে নেচাৰ চিয়ৰৰ জ্যেষ্ঠ মধু নাইবা মুলেঠি পাউডাৰ। মুলেঠি পাউডাৰটো কেনেকৈ ব্যৱহাৰ কৰিব, কি নাই, পেকেটটোত এখন ধুনীয়াকৈ লিখা থাকে আৰু 50 grams থাকে ইয়াত, একেবাৰে পিয়ৰ হয়, পিয়ৰিটি চাৰ্টিফিকেট আছে, এয়া চাওক, পিয়ৰিটি এণ্ড অথেণ্টিচিটি চাৰ্টিফাইড। গতিকে কোনো টেনশ্যন নাই, আৰু এয়া 50 gramৰ পেকেট। কেনেকুৱা হয় পাউডাৰটো মই অকণমান আপোনালোকক এয়া দেখুৱাই দিছোঁ। প্ৰায় আধা চামুচমান লৈছোঁ, অকণমান নিমখো লৈছোঁ দেই, মই এয়া গাৰ্গল কৰিবলৈ লৈছোঁ। আৰু যদি আপোনালোকে খায় তেতিয়াহ'লে নিমখ নল'ব, অকল কুহুমীয়া পানী নাইবা কুহুমীয়া গাখীৰৰ লগত মিলাই খাব। আৰু স্কিনত কেনেকৈ ব্যৱহাৰ কৰিব মই দেখুৱাইছোঁ। অলপমান মুলেঠি পাউডাৰ ল'ব, মৌ ল'ব, আৰু এনেকৈ গোটেই মুখত য'ত দাগ আছে বা হাতত দাগ আছে লগাব পাৰিব। আৰু সৰু ল'ৰা ছোৱালীক চেলেকাওঁ বুলি ক'লে মৌৰ লগত এনেকৈ চেলেকাব পাৰিব। আৰু যদি আপোনালোকে এইটো কিনো বুলি ভাবে, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত সকলোবিলাক লিংক দি থ'ম, আপোনালোকে পাৰ্চেছ কৰি ল'ব পাৰিব। এতিয়া এইখিনি কৰোঁগৈ বলক। মই কেইদিনমানৰ আগতে এটা ভিডিঅ' দিছিলোঁ, ঘৰৰ পৰা বহুতখিনি পেচন ফ্ৰুট দিছিলে, মই ফ্ৰিজত থৈ দিছিলোঁ, মাজে মাজে চৰবত খাই আছিলোঁ। আৰু সংৰক্ষণ কেনেকৈ কৰিব লাগে মই তাকো দেখুৱাই দিম। আজিও মই চৰবত খাওঁ, চৰ্দি কাহ এইবিলাক হৈ থাকিলে ভিটামিন চি বহুতেই দৰকাৰ হয়, নেমু চৰবত নহয় থেকেৰা চৰবত। আৰু মোৰ ঘৰত এতিয়া পেচন ফ্ৰুট ঢেৰ আছে কাৰণে ৰেগুলাৰ পেচন ফ্ৰুটৰ চৰবত খাই আছোঁ। গুটিখিনি এনেকৈ সৰহকৈ উলিয়াই আপোনালোকে ফ্ৰিজাৰত গোটেই বছৰটোলৈ ৰাখিও থ'ব পাৰে, অলপ অলপকৈ উলিয়াই মন পচন্দ কিবা বনাই থাকিব পাৰে। চৰবতৰ বাবে 4 চামুচ চেনি লৈছোঁ, নিমখ আৰু চাট মচলা লৈছোঁ অলপমান, মই পূৰা 1 জাৰ বনাম, সেইকাৰণে অলপমান লৈছোঁ। আপোনালোকে টেঙাটো জোখত ল'ব, আৰু মই পিছে কুহুমীয়া পানী দিছোঁ কাৰণ আমাৰ ঘৰত সকলোৱে চৰ্দি লাগি আছেতো, কুহুমীয়া পানীত এয়া চৰবত বনাইছোঁ, চবেই খাম। আৰু গুটিখিনি আপোনালোকে ইচ্ছা কৰিলে চেকি ল'ব, মই কিন্তু নাই লোৱা, গুটিখিনিত এণ্টি অক্সিডেণ্টে ভৰপূৰ হৈ আছে। গতিকে এয়া চৰবত ৰেডি। ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে।